সময় পাৰ হৈ গৈ আছে, ময়ো ডাঙৰ হৈ গৈ আছোঁ। কিন্তু মোৰ প্ৰিয় মানুহ দুজন, মা, দেউতা বয়স হৈ আহিছে। মাৰ কথা আৰু মাৰ বিষয়ে মোৰ মনৰ কথা মই যেনেকৈয়ে নহওক, যেতিয়াই নহওক ক'ব পাৰোঁ। কিন্তু এজনৰ কথা আমি হয়তো ক'ব নোৱাৰোঁ, নতুবা কোৱা নাযায়। সেইজনেই দেউতা। সৰুতে মনত আছে, অফিচ যোৱাৰ আগত কোলাত লৈ ফটো উঠাৰ জেদ ধৰাৰে পৰা দেউতাৰ বুকুত শুই নিপালি মৰালৈ মই যেন লাহে লাহে ডাঙৰ হৈ গ'লোঁ। গাঁৱত থাকোঁতে পূজা, বিহুত গুৱাহাটীৰ পৰা নিয়া কাপোৰ চাগে ময়ে একমাত্ৰ পিন্ধিছিলোঁ। পুতলা, গাড়ী আৰু যে কত কি নি মোক ভৰ্তি কৰি দিছিল সেইজন মানুহে ঠিক নাই। এইবোৰৰ মাজেৰে কেতিয়াও কোৱা নহ'ল দেউতাক, দেউতা তোমাক বহুত ভাল পাওঁ, তুমি বহুত ভাল। স্কুলত আঙুলি ধৰি আগুৱাই দিয়া আৰু কৰ্মব্যস্ততাৰ বাবে লগত থাকিব নোৱাৰিও যে কেনেকৈ চাৰিওপিনে আগুৰি ৰাখিছিল এইজন মানুহে, তাৰ বাবে কেতিয়াও এটা ধন্যবাদো দিয়া নহ'ল। নিজৰ কঁকাল বেকা কৰি কাম কৰিও যিজনে নিজে প্ৰথম মোবাইল কিনিব গৈ মোক আইফোন দিব খুজিছিল স্ব ইচ্ছাৰে, আজিলৈ নিজৰ বাবে কিনো আশা মনত লৈ লৈ আমাৰ বাবে পাহৰিব লগা হ'ল, এবাৰো সোধা নহ'ল। আমাৰ কিবা বেমাৰ আজাৰ নতুবা কষ্ট হ'লে মায়ে কাষতে লাগি থাকে, কান্দেও হয়তো দুখতে। কিন্তু দেউতাই যে চটফটাই থাকি নেদেখাকৈ ঈশ্বৰক সাধে, সেয়া কেতিয়াও নিজে ক'ব নাহে। এতিয়া বুকু ফাটে দেউতাক বয়সে চোৱা দেখিলে। সদায় ষ্ট্ৰং হৈ থিয় হৈ থকা মানুহজনক লাহে লাহে শাৰীৰিকভাৱে দুৰ্বল হৈ অহা দেখিলে ভয় লাগে। বহুত দেৰি হ'ল নেকি বাৰু? হেৰুৱাই পেলাম নেকি জীৱনৰ ভাগৰত ছাঁ দিয়া বটগছজোপাক? মা হ'লে চাগে সাবটি ধৰিলোঁ হয়, কান্দিলোঁ হয়। কিন্তু দেউতাৰ পিনে চাই তুমি চিন্তা নকৰিবা দেউতা, মই আছোঁ নহয় বুলি ক'বও যেন ভয় লাগে মোৰ। যদি মোৰ চকু পানী দেখি দেউতা কষ্ট পায়, যদি দেউতা বুজি পায় মোৰ ভয় লাগিছে বুলি, দেউতাক হেৰুৱাৰ ভয়। জানোচা দেউতা ভাঙি পৰে দুখত। ইমানখিনি সাহ কেতিয়াও নহ'ল আজিলৈ যে তোমাক ক'ম দেউতা, মা যদি আমাৰ কলিজা, তুমি আমাৰ ৰাজহাড়। দেউতা বহুত ভাল পাওঁ তোমাক, বহুত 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 ধন্যবাদ আমাক এই নিস্বাৰ্থ ভালপোৱা মৰম দিয়াৰ বাবে। মনে যদি তোকে চকুলো নিচুকাই দিবানে অ দেউতা, সপোনে যদি হেৰাই ঠিকনা বিচাৰি দিবানে অ দেউতা, শোকত যদি বিষাই বুকু তুমিও কান্দিবানে দেউতা, অ মোৰ দেউতা, খোজে খোজে তুমি মোৰ ছায়া, শব্দৰে শেষ নহয় তোমাৰ কথা, অ মোৰ দেউতা।